তাৰবাবে আপোনালোকক তিনিটা গোলনেমুৰ প্ৰয়োজন হ'ব। সো তিনিটা গোলনেমু আপোনালোকে প্ৰথমতে ল'ব লাগিব। তাৰ পাছত গোলনেমু তিনিটা আপুনি ভালদৰে ধুই ল'ব লাগিব, কাৰণ আজিকালি দেখিছে সকলো বস্তুতে কিমান ইনফেকশ্যন আহিছে, কিমান বেক্টেৰিয়া আহিছে, গতিকে তাৰ কাৰণে আমি গোলনেমু তিনিটা ভালদৰে ধুই ল'ব লাগিব। সো আমি প্ৰথমতে গোলনেমু তিনিটা ভালদৰে ধুই ল'ম। গোলনেমু তিনিটা ভালদৰে ধুই লৈছোঁ, খুব আপোনালোকে ভালদৰে ধুই ল'ব আৰু যদি পাৰে অলপমান নিমখ দি ল'ব পানীটোত, তেতিয়া ইয়াত থকা যিখিনি বেক্টেৰিয়া গোটেইখিনি নাইকিয়া হ'ব। পাৰিলে অলপ গৰম পানীত ধুব গোলনেমুকেইটা, তেতিয়া আৰু বেছি ভাল। আপোনালোকে গোলনেমুকেইটা এনেকৈ দুটা ছাইডত কাটি ল'ব, ভালদৰে কাটি লৈ পেলানি আপুনি আপোনালোকে নৰ্মেল নেমু পানীটো সকলোৱে খাইছে বনাইছেও, কিন্তু নৰ্মেল নেমু পানী আজি আমি নবনাওঁ, আজি আমি অলপ বেলেগ নেমু পানী বনাম লিমন ৱাটাৰ। সো তাৰ কাৰণে আমি ইয়াৰ ৰসটো উলিয়াই থ'ব লাগিব। আপুনি সেইখিনি নষ্ট নহয়, আপুনি বেলেগ কিবা বনালে তাত আপুনি ইউজ কৰিব পাৰিব। এতিয়া ইয়াৰ ৰসটো এনেদৰে হাতেৰে চেপি এটা গ্লাছত আমি থৈ দিম। থৈ ইয়াৰ যিটো বাকলি, আমাক বাকলিটোহে আমাৰ দৰকাৰ হ'ব। সো বাকলিটো আমাৰ প্ৰয়োজন। সো এনেকৈ প্ৰত্যেকৰে ৰসবিলাক আমি এনেকৈ ইয়াত থৈ দিম, এনেকৈ চেপি চেপি থৈ দিম। সো ফ্ৰেণ্ড, দেখিলে মই পানীটো ইয়াৰ ৰসটো এনেকৈ এটা গ্লাছত উলিয়াই দিলোঁ। এইখিনি আপুনি ভাগি পাছত খাবও পাৰিব, নহ'লে কিবা আপুনি বেলেগ কিবা বনালে তাত আপুনি ইউজ কৰিব পাৰিব। সো আমাৰ এতিয়া দৰকাৰ এই বাকলিকেইটা। সো আহকচোন এতিয়া বাকলিকেইটাৰে কেনেকৈ আমি লেমন পানী, লেমন ৱাটাৰ বনাওঁ। আমি গেছটো অন কৰিলোঁ আৰু গেছটো পূৰা হাই মিডিয়ামত আপুনি পানী অলপত উতলাই, উতলা পানীত আপুনি যিকেইটা নেমু বাকলি আছে বাকলিকেইটা আমি ইয়াত দি দিম আৰু পূৰা ইয়াক আমি উতলিবলৈ দিম হাই ফ্লেমত। অলপমান আপুনি নিমখ দি দিব, আপুনি যিটো নৰ্মেল খাবলৈ ইউজ কৰে নিমখ সেইটো ইউজ কৰিব পাৰে, নহ'লে কিছুমানে যিটো ক'লা নিমখ সেইটো ইউজ কৰে, আপুনি সেইটো ইউজ কৰিব পাৰে। কিন্তু আপোনাৰ ওচৰত যদি নাই, গতিকে যিটো আপুনি নৰ্মেল আমি খোৱাৰ কাৰণে ইউজ কৰোঁ সেইটো নিমখো ইউজ কৰিব পাৰে। সো অলপমান নিমখ দি দিব আৰু প্ৰায় 8 বা 9 মিনিট আপুনি উতলিবলৈ। সো ফ্ৰেণ্ডছ, দেখিছে আমাৰ পানীটো উতলি আহিছে। সো 8-10 মিনিট আপুনি এনেকৈ উতলিব দিয়ক। অলৰেডি উতলি গৈছে, সো ৰেডি হৈ গৈছে আমাৰ নিউ ষ্টাইলৰ লেমন ৱাটাৰ। সো আমি এতিয়া গেছটো অফ কৰি দিম আৰু ইয়াক অলপ ঠাণ্ডা হ'বলৈ ৰাখিম। আমাৰ ঠাণ্ডা হৈ গ'ল। সো আমি এতিয়া এইখিনি ঠাণ্ডা হোৱাৰ পাছত আমি এইখিনি এতিয়া এটা গিলাচত আমি নমাই ল'ম। আপুনি একেবাৰতে এনেদৰে সৰহকৈ লেমন ৱাটাৰ বনাই থ'ব পাৰিব, তেতিয়া আপুনি পুনৰ আকৌ বাৰে বাৰে নবনালেও হ'ব। বছ হৈ গ'ল আমাৰ এয়া নিউ ষ্টাইলৰ লেমন ৱাটাৰ। বছ ইয়াক আপুনি ফ্ৰিজত থৈ বা ঠাণ্ডা কৰি নাখাব, যিমান পাৰি এনেকৈ উতলাভাৱেই ফুৱাই ফুৱাই আপুনি খাবলৈ ট্ৰাই কৰিব। আপুনি দিনটোত এয়া 3 বাৰ খাব পাৰে, এবাৰ ৰাতিপুৱা ব্ৰেকফাষ্টৰ পাছত আৰু এবাৰ লাঞ্চৰ পাছত আৰু এবাৰ ডিনাৰৰ পাছত, আধা ঘণ্টামানৰ পাছত আপুনি দিনটোত 3 টাইম এনেদৰে খাব পাৰে। আৰু তেতিয়া চাব, প্ৰথমতেতো আপুনি অলপ প্ৰব্লেম হ'ব, কাৰণ ইয়াৰ যিটো টেষ্ট অলপ ডিফাৰেণ্ট টেষ্ট। 3 দিনমানৰ পাছত আপোনাৰ বাৰু ইয়াৰ আদত হৈ যাব, কিন্তু 2-3 দিনমান প্ৰথম কেইদিন আপোনাৰ অলপ টেষ্টটোৰ কাৰণে অলপ আপোনাৰ ডিফাৰেণ্ট লাগিবই। এনেদৰে আপুনিও লেমন ৱাটাৰ নিউ ষ্টাইলত বনাওক। সকলোৱে জানে লেমন ৱাটাৰ আমি খাওঁ আৰু লেমন ৱাটাৰ খালে কিন্তু যে ৱেটটো লুজ হয় সেইটো বহুতে জানে, যদিও এইটো নাজানে যে লেমন ৱাটাৰৰ সলনি লেমনৰ যিটো বাকলি, যিটো চিল্কা, সেইটোৰ পৰা আমি এনেদৰে লেমন ৱাটাৰ বনাই আমাৰ ৱেট লুজ কৰিব পাৰোঁ। গতিকে আপুনিও এইটো তৰিকা আপোনাওক আৰু চাওক আপোনাৰ ৱেট কেনেদৰে 1 সপ্তাহত 5-6 কেজি লুজ হৈ গৈছে। সো আই হোপ আজি মোৰ এই ভিডিঅ'টোৱে আপোনালোকক লাভান্বিত কৰিলে। সো এনেদৰে আৰু ভিডিঅ' পাবলৈ প্লিজ মোক কমেণ্ট কৰি জনাওক আৰু লাইক কৰক, পাৰিলে মোৰ চেনেলটোকো ছাবস্ক্ৰাইব কৰি দিব। প্লিজ ছাপোৰ্ট কৰক। থেংক ইউ, বাই বাই।